মেইন গেটটো আমাৰ এয়া হৈছে শ্রীমন্ত শংকৰদেৱ সংঘৰ 93 সংখ্যক অধিবেশন স্থান হাতীখোলা পথাৰ মৰাণজানা ময়ৰা ৰঙিয়া ধুনীয়া লাগিছে নহয় চাওকচোন মানে বহুত ভাল লাগিছে ইয়াতে আহি পেলাই ইমান ভাল লাগিছে ইয়াতে হৈছে মিটিং হ'ব ইয়াতে ইয়াতে আমাৰ আইসকল বহি আছে আই সমস্ত বাপ সমস্ত ইয়াতে বহি আছে ইমান আমি ইয়াতে আছোঁ আমি ইয়াতে আহি পালোঁ বহুত ধুনীয়া লাগিছে দেই সঁচা ইমান মানে আহি পালে কিবা বেলেগ লাগিছে ন মই ফটো উঠামহে ধুনীয়া লাগিছে নহয় ইয়াতে কি ক'ম আৰু মানে ভাষা নাই ইমান ধুনীয়াকৈ চিয়েটাৰ পাৰি থৈছে ইয়াতে ভৰ্তি হৈ যাব মানে চ' ইয়াতে প্ৰগ্ৰেম হ'ব বহুত ধুনীয়া লাগিছে আহি ফালে মানে কি ক'ম মানে ক'ব ভাষা নাই ইমান ধুনীয়া ডিচিপ্লিন বহুত ধুনীয়া ডিচিপ্লিন আৰু ইমান মানুহ হৈছে হওঁ আমাৰ অসমখনত কিমান মানুহ যে আছে ভাল লাগি যায় ভাবিলে চ' বহুত ধুনীয়া এটা পৰিৱেশ বহুত ভাল লাগিছে মই ফাৰ্ষ্ট এনেকৈ অধিৱেশনত আহিছোঁ ইমান মজা লাগিছে নহয় আহি পেলাই মানে কি ক'ম আৰু যে মজা লাগিছে নহয় কি ক'ম ইফালে মানুহ ইফালে মানুহ ইফালে মানুহ এইফালে মানে আৰু এটা ধুনীয়া আপোনালোক দেখা আছে কি ধুনীয়াকৈ বনাইছে পানী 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 ইয়াতে পানী এনেকৈ দিছে চাওকে ইয়াত একদম ঠাণ্ডা ঠাণ্ডা কুল কুল ইয়াতে কি চাহ তাহ খুৱাইছে নেকি নেকি নিজৰ নিজৰ মানে প্ৰাথমিক ন সকলোকে ইয়াতে চাহ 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 খুৱাইছে ইয়াতে এইটো হৈছে গুৱাহাটী মহানগৰ জিলা শাখা আৰু সেইটো হৈছে ৰঙিয়া জিলা শাখা এইটো হৈছে ৰঙিয়া জিলা শাখা ইয়াতে শিবিৰ বনাই দিছে সকলো আছে ইয়াতে আৰু আমাৰ মেখেলা চেখেলা মেলি দিছে আৰু এইটো হৈছে গুৱাহাটী মহানগৰ জিলা শাখা জয় গুৰু শংকৰ থাকি যাওঁ নেকি আজি থাকি যাওঁ নেকি আজি এয়া হৈছে শিবিৰ ভালেই দে ন জেগাটো থাকি ভাল লাগিছে আজি গাইজ ইয়াতে থাকি যাম বুলি আছে শিবিৰ হয় শিবিৰত আহিছোঁ আজি ইয়াতে থাকোঁ নেকি আমি ক'ত আছোঁ এতিয়া আমি গুৱাহাটী মহানগৰী নহয় ৰঙিয়াৰ শিবিৰত আছোঁ অঁ অধিৱেশনত আহিছোঁ কিন্তু গুৱাহাটী মহানগৰী শিবিৰত আছোঁ এতিয়া আমি এয়া ইয়াতে মানুহবিলাক থাকিছে ৰাতি ইমান ভাল লাগিছে পৰিৱেশটো নহয় আৰু থাকিব মন গৈছে পুৰা ইয়াতে একদম শিবিৰ পাতি পাতি আছে মানুহবিলাক এয়া আছে শিবিৰ চবৰে নিজা নিজা শিবিৰ আছে ইয়াতে অঞ্চলবিলাক আমাক বাইদেউ ভাত খাব নিব এতিয়া কৃষ্ণ দেই আমাৰ বাইদেৱে এতিয়া আমাক ভাতৰ যোগাৰ কৰিছে এতিয়া ভাত খাব নিব ইয়াতে ভাত খুৱাই আছে আমি ইয়াতে ভাত খাব গৈ আছোঁ এতিয়া জেগা কিমান ধুনীয়াকৈ মানে ডিচিপ্লিন আৰু বহুত ধুনীয়াকৈ ভাতৰ ইয়াতে যোগাৰ কৰা হৈছে
আমি এটা ভাত খাই লও তাহলে আমি আগে সময় আমার কোরা কি আমার কোরা কি আয়া আমাক লৈ আইছে আমার আমার আয়া আমার বাইদু হই আপনি খালি ইয়া হইছে ভাত খোয়া জায়গা একদম মানু ভর্তি এনেকে যাব লাগব আর একবার খান দে খেলা বনাই দিছে নতুন খেলা আপোনাৰ বাবা আহা নাই বাবা কালি আহিব কালি আমাৰ এখেতসকলে আহিব মিষ্টাৰতে কালি দালি আহিছে দালি আহিছে দালি এতিয়া আমি খাওঁ একদম ধুনীয়া ইমান ধুনীয়া নহয় তাত দালি চব্জি একদম মোৰ চব্জি মানে কিমান মানে ধুনীয়া খানা হৈছিলে কৈছে টেষ্টি এতিয়া আমি খাওঁ আপোনালোকে চাওক দেই কালি আহিছে বাইদেউহঁতে মানে শুশ্ৰূষা কৰিব আহিছে আমাৰ সকলোকে ভাল লাগিল খানা মানে ভাতটো খাব এয়া হৈছে ঠেলা ঠেলাত ভাত আনিব গৈ আছে বাপসকলে ঠেলাত ভাত দিব এতিয়া ঠেলাত দালি ঠেলাত ভাত কিমান ভাল লাগিল নহয় আহি পেলাই বহুত ভাল লাগিল ইয়াতে এয়া হৈছে টেপ একদম লাইন লাইনকৈ টেপ দি দিছে চাওক ইয়াতে হাত দিব পাৰে ধুনীয়াকৈ এয়া দেখিছে পুৰা একদম পুৰা লাইন লাইনকে টেপ দিছে যিমানে হাত ধুব পাৰে ইয়াতে হাত ধুব পাৰে চাওকচোন কি ধুনীয়াকৈ বনাই দিছে বহুত ভাল লাগিল আৰু ইমান ধুনীয়া মানে মানে ভাত ইমান ধুনীয়া বনাইছে নহয় বহুত ধুনীয়া লাগিল আমাৰ অন্নখিনি খাই পেলাই ভাত খাই ওলাই আহিলোঁ দেখাই আছোঁ ভাতৰ মানে লাইন ধৰিছে কেনেকৈ মানুহে এবাৰ 10,000কৈ খুৱাইছে মানুহ আপোনালোক দেখাইছোঁ লাইন ইয়াতে ভাতৰ লাইন ধৰি আছে এই চাওক এইবিলাক লাইন ধৰি আছে ভাতৰ কাৰণে মোক এৰি পেলাই গোটেইবিলাক গুচি গ'ল মই তামোল খাই আছিলোঁ তামোল খাই থাকোঁতে তাৰমানে মোৰ লগৰীকেইজনী গুচি গ'ল কিমান দূৰ পালে ইমান মানুহ ইয়াতে মানে কাকো কোনো বিচাৰি নাপায় ইয়াতে কাকো কোনো বিচাৰিয়ে নাপায় তাৰমানে নিজে নিজে যাব লাগিব ইমান ধুনীয়াকৈ বনাইছে নহয় কি ক'ম আৰু বাঁহৰে বনাইছে ইমান ধুনীয়া
এয়া হৈছে বীৰ শিলাৰায় তোৰণ শ্ৰীমন্ত শংকৰদেৱ সংঘৰ 93 সংখ্যক অধিবেশন। মানুহ দেখি পালে একদম মাথা ঘূৰাই যাব, ইমান মান পুৰা মানুহ, একদম মানুহ, চব পিনে মানুহ, খালি মানুহ। লগ পালো ইয়াতে, সবাল লাগিল, বান্ধৱীক লগ পালো আৰু ফটো উঠিলো। মই এইটো বনাম চাব কৰিলো আৰু এতিয়া যাম আৰু ঘৰলৈ। পালে মনটো ভাল লাগিল, ইমান মানুহ। দুটা বস্তু লৈছো খালি, আৰু মোৰ লগৰীবিলাক কত গ'ল পাত্তা নাই, এতিয়া আমি ৰিটাৰ্ণ গৈ আছো, ক'ব নোৱাৰো কত গ'ল, মই হেৰাই গ'লো। ইমান মানুহ, মই হেৰাই গ'লো ইয়াতে, চ' মানুহ বহুত হৈছে, চাওকচোন ইমান মানুহ আহি আছে, গৈ আছে, আহি আছে, গৈ আছে। আহি আছো, আহি আছো, এতিয়া আমি গৈ আছো ঘৰলৈ, কিন্তু মোৰ লগ চকবিলাক ক'ত গ'ল গমেই নাই, সেইকাৰণে আহি আছো। কিমান মানুহ এতিয়া মোৰ লগবিলাক ক'ত আছে ক'ব নোৱাৰো, তো চাহ খাব সোমালো, তাতে আমি ভাত খাইছোঁ, ইয়াতে চাহ খাম, খাব লাগি গৈছে একেবাৰে। ইমান মানুহ নহয় কি ক'ম আৰু, মানুহ মানুহ